Hi friends, welcome back to my YouTube channel Anvi Vlog. Anvi Vlog on native video. Love and support. I'm Janai. So, how are you? Apnaalok khokkole bhale ase. Mo bhale aso. Apnaalok dua ashirbadal. Mor bahut din video diya hoa nai. Olop okhubidhar babe. Aru iman goram gome paise apnaalok video clip bilak banai thoisu. Kintu mo dibo pora nai. Olop okhubidhar babe. Aji bhabisu video to apnaalok sathe share koro. Ahok video to arambho koro. Rasai mane log dhoile aji mama adar ghor furibo jam boli. Ei karone aji evening furibo ahilo mama adar ghorot. বহুত দিন যোৱা হোৱা নাই মামা দগৰত ইয়াতে কলৈ আহিলো কিয় যিহেতু নতুন গাড়ী আনিছে ভাবিলো তাৰ লগতে এবাৰ ফুৰি আহোঁ ভিডিঅ'বিলাক কেনেকুৱা হয় আপোনালোকে চাই যাব আগলৈ বাপৰে বাপ ৰমজানীটো ফুৰিব পৰা নাই পুৰা ফুল মাস্তি কৰি আমি মানে গাড়ীত যাই আছোঁ আৰু যাই পাওঁতে পাওঁতে মানে গধূলিয়ে হ'ল প্ৰায় মানে অলপ মানে লেট হ'ল আমাৰ গাড়ীত উঠাত মানে অলপ বেলেগত ফুৰিব গ'লোঁ যায় মানে তাৰপিছতে প্লেনটো বনালোঁ আমি মামাহঁতৰ ঘৰত যায় এইফালে ফাৰানা দি আছে হাই আমাৰ আব্বা গৈছে টুপনি তাক মানে মই এনেই ঘৰত পিন্ধা ড্ৰেছ পিন্ধিয়ে লৈ আহিলোঁ মানে টুপনি গৈছে আৰু ৰাতি হ'ব যিহেতু ইমান আৰু ক'ত কি কৰি থাকিম সেইকাৰণে আৰু আমিও সিমান এটা সেই হোৱা নাই মাজে অলপ কৰিছোঁ আৰু ষ্টাইল নে কি কয় এইফালে সিহঁতৰ কাৰণে পকৰি মানে কেঁচা বুট সিহঁতে এইবিলাক খাই ভাল পায় আৰু কিবাকিবি ল'লোঁ এনেকৈ লৈ আমি আকৌ গাড়ীত উঠিলোঁ আৰু ইহঁতকো চিপ্ছ কিনি দিলোঁ বাবুহঁতক এইফালে ইয়াত কিবা নাম চলি আছে মেডিকেল কলেজ অগ্ৰাবাৰ মেডিকেল কলেজ গাড়ী ভিতৰৰ পৰা ভালকৈ উঠাব নোৱাৰিলোঁ ইমান ডাঙৰকৈ বনাইছে মামাই ওচৰ পাজৰে কিনি ইয়াতে আহিব পাৰে আৰু বহুত বহুত হেৰি আছে মানে সুবিধা আছে আৰু দিনত আহিলে আপোনালোকক দেখুৱাম কেতিয়াবা ইমান দীঘল তাৰমানে এইখন মেইন গেট এইপিনে যায় সেইপিনেদি ওলাব পাৰি আৰু চকটো ডাঙৰ হ'ল আৰু ইয়াৰে বেছি ডাঙৰ একোৱে নাছিল ইয়াতে এতিয়া চকো হৈ গ'ল ফাৰ্মাচী চক মানে ৰেষ্টুৰেণ্ট চব হৈ গ'ল আৰু আহি পালোঁ আমি মামাহঁতৰ ঘৰত আহি পালোঁ আৰু এতিয়া এইফালে ইহঁতে বহি আছে ৰিম্পা আৰু ডাঙৰ মামী এইজনী আমাৰ ডাঙৰ মামী আৰু মামীৰ ছোৱালী এজনী ৰিম্পা মামীৰ কঁকালৰ বিষ মই আহি জোকাই আছোঁ সেইকাৰণে হাইছে মামীয়ে কঁকালৰ বিষৰ কাৰণে বহি আছে এইফালে এইটো সৰু মামাৰ ছোৱালী আৰু মাজু মামাৰ ল'ৰা তিনি নম্বৰ মামাটোৰ ল'ৰা এইটো চৰি মাজু মামাৰ নহয় সিহঁতে মই আহিলে ইমান ভাল পায় ন কিবা ভাল পায় বাটৰ পৰা মোক জানো বা দাঙিয়ে আনিব সিহঁতে এনেকুৱা কৰিছে এইফালে সিহঁতে বহিছে নানাৰ ৰুমতে বহিলে এইটো নানা আমাৰ অ নানা কি হ'ব তোমাৰ হা হা নানা কি হ'ব তোমাৰ খবৰ ভাল না তোমাৰ খবৰ ল'ব আছোঁ মই তোমাৰ খবৰ ল'ব আছোঁ মই এংকে দিয়া খাই দিয়া এংকে এইটো আমাৰ নানা এইটো নানী এতিয়া নানী বেছি ডেকা আছে নানী বেছি চেংৰা আছে নানা অলপ বুঢ়া আছে নাযায় কাৰো তাত ৰিম্পাৰ তাৰ পৰাই এইটো আমাৰ দীঘল মামা মস্তো ধৰা মামাটো ৰুমবিলাক নতুন কৰিছে মানে পুৰণা ৰুমতে ৰং দি পেলাই আৰু চিলিং চেঞ্জ কৰি গোটেইখিনি বেলেগ বেলেগ দিছে লাইটিংবিলাক দিছে ভাল লাগিছে সিহঁতে মানে লাইটিংবিলাক মোক দেখুৱাই আছে নতুন নতুন লাইটিং সৰু বাচ্ছানে এইবিলাক উৎসাহটো বেছি আৰু এইবিলাকত সেইকাৰণে মোকো মাতি আনি দেখুৱালে সিহঁতে আমি আমাক কিমান নাস্তা দি চাহ দিছে এইবিলাক এইটো ওখ মামাটো এইটো চাপৰ মামীটো চাওমিন দে চেৱে নহয় আমি আহিছোঁ আৰু এটা মামাৰ ঘৰত নাই পোহৰ নাই সেইকাৰণে গম পোৱা নাই এইটো আমাৰ সৰু মামাটোৰ ঘৰ সৰু মামাটো পুৰণা বস্তিৰ পৰা উঠি আহিছে এইফালে কাষতে বেছি দূৰ নহয় আমি ভাবিলোঁ এবাৰ সৰু মামাটোকো মাত দি আহোঁ এয়াই আৰু এতিয়া আমি চাহ পানী খাই ঘৰলৈ যাবলৈ ওলালোঁ ইমান জোৰ কৰি আছে মানে ভাত খাই যাবৰ কাৰণে এইটো আমাৰ সৰু মামাটো আৰু মানে কি ইমান জোৰ কৰিছে মানে আৰু ইয়াত আহিলে যাব মনে নাযায় মেডিকেল কলেজখন আপোনালোকক যাওঁতে দেখুৱাব নোৱাৰিলোঁ এতিয়া দেখুৱালোঁ ইমান দীঘল দেখিছেনে কিমান দূৰলৈ লাইট দি আছে ইয়াত হোষ্টেলো আছে গোটেইখিনি সুবিধা আছে ভাল লাগে দেখাই মোৰ ভিডিঅ'টো যদি আপোনালোকৰ চাই ভাল লাগিল তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব
আজিলৈ ইমানে লগ পাম নেক্সট ভিডিঅ'ত, বাই বাই।